কঁকাল বিষ ডেইলি বিষায় খোজ কাঢ়িব নোৱাৰোঁ বা বহিব নোৱাৰোঁ মোৰ নাম জয়ন্ত হাজৰিকা ক'ৰ পৰা আহিছে মই যোৰহাট জিলাৰ সো তাৰ পৰা আপুনি গুৱাহাটী আহিলে আমাৰ ক্লিনিকত কি অসুবিধাত আহিছিলে আপুনি মোৰ প্ৰথম কঁকাল বিষটো আজি প্ৰায় এবছৰতকৈ বেছি দিন হৈ গ'ল মই মানে কঁকালটো খুব বিষ হয় খোজ কাঢ়িব নোৱাৰোঁ বা বহিব নোৱাৰোঁ ৰাতি শুই থাকোঁ ৰাতিপুৱা উঠোঁতে অকণমান অসুবিধা হয় বিষৰ কাৰণে তাৰ পৰা ইয়াত আহি পিনি মই কালি কৰাৰ পিছত কিন্তু বহুত আৰাম পাইছোঁ আজি ৰাতিপুৱা অন্তত সেই বিষটো অনুভৱ কৰা নাই এনে বিষাই থাকে ডেইলি বিষায় নে ডেইলি বিষায় বিষটো লগত থাকে আপোনাৰ থাকেই ৰাতি শুই থাকোঁতে সেইটো অনুভৱ নকৰোঁ কিন্তু যেতিয়া সাৰ পাওঁ উঠিব বিচাৰোঁ তেতিয়া উঠিলে খোজ কাঢ়িলে বহিলে আচ্ছা ট্ৰিটমেণ্ট কৰাৰ পিছৰ পৰাই আগৰ যিটো বিষ অনুভৱ হৈ থাকে মোৰ বাৰু বিষৰ কাৰণে মোৰ অসুবিধাখিনি আহে সেই বিষটো কিন্তু নাই এক সাইডে ঘূৰি দুখন ভৰি তলত নমাই কঁকাল চিধাকে খোজকাঢ়ি চাব লাগিব কেনেকুৱা লাগি আছে বিষটো নাই চিয়'ৰ নাই কালি মানে এইটো যে যেতিয়া ষ্টুলটো এইটো দিলে নহয় সেইটো দিয়াৰ লগে লগে মোৰ আধাত পোন হৈ গ'ল নেকি মানে আগত বেকা আছিলে মোৰ সেইটো অনুভৱ এটা হৈ আছে মানে এতিয়া এনেকৈ থাকিব আগতে অকণমান এনেকৈ হাওলিত থকা দৰে হয় কিন্তু সেইটো দিয়াৰ পৰা মই মানে ৰাজহাডাল যেন বেকা হৈ আছিলে এনেকৈ খাৰা হৈ গ'ল তেনেকুৱা এটা অনুভৱ হৈছে কালিৰ পৰা আজি কি কৰে আপুনি মই যোৰহাট ডিষ্ট্ৰিক্টৰ নগছা অঞ্চলৰ মহাত্মা গান্ধী মডেল হস্পিটেলৰ এম্বুলেঞ্চ চলায় ঠিক আছে খুবেই ভাল এম্বুলেঞ্চ চলোৱা মানুহে ভালকৈ থাকিব লাগিব কাৰণ আপোনাৰ যদি কঁকাল বিষ বাঢ়ে এটা ইমাৰ্জেঞ্চিত সময়ত কেনেকৈ লৈ যাব একবাৰ তো সেইটো কাৰণে আপোনাক আজি কিছু এক্সাৰচাইজ আৰু শিকাই দি আছোঁ চাই লওক শিকি লওক কথাবিলাক মানি চলক বিষ নহ'ব